জিয়াই থাকিবলৈ নিদিব কৌশিকক এৰেষ্ট কৰাবলৈ সিহঁতে উঠি পৰি লাগিছে সিহঁতৰ কথা হ'ল কিবাকে আঙুঠি পিন্ধোৱাটো বন্ধ কৰিব লাগে কৌশিকক বিচাৰি পুলিচ ঘৰলৈ গৈছিল ওলাই অহা দেখি ঘূৰি আহিল এতিয়া তাৰমানে কৌশিক ছাৰক বিচাৰি ইয়ালৈকো আহিব মানে দুইটাই হ'ব লাগে বলক এতিয়া সোনকালে ৰজনীগন্ধাৰ ঘৰলৈ গৈ এই মাথা চাথা নষ্ট হৈ গৈছে কি যে গাড়ীখন লৈ আহিলো নহয় এইখিনি ৰাস্তা আহোঁতে গোটেই বডি পাৰ্টছবোৰ হিলাই পেলাইছে কেনেবাকে কিডনী জেগাত লিভাৰ লিভাৰ জেগাত কিডনী নহ'লেহে ৰক্ষা মই প্ৰথমে মোৰ উপহাৰটো দি লওঁ তেনেহলে এতিয়া আঙুঠি পিন্ধাব লাগে বলক তেনেহলে বলক একো নহয় যোৱা লৈ আহা চাবা এইফালে নে এইফালে আছে ৰাস্তা কোনটো খেলি মেলিয়ে হ'ল নহয় হেৰি আপুনি আহি আকৌ ইয়াত ৰ'লে যে নহয় মানে কনফিউজ হৈ গৈছোঁ এইটোৱে নে সেইটোৱে নে এইটো ৰাস্তাই হয় আপুনি জানি বুজি এইবোৰ কৰি আছে আপুনি ৰজনীগন্ধা নাইকিয়া হোৱাৰ সময়ত ইয়ালৈ বহুবাৰ আহিছে এতিয়া চিনি নোপোৱাৰ ভাও ধৰিলে নহ'ব নহয় কি কথা কয়হে চাকৰি জীৱনত কিমানৰ ঘৰলৈ গ'লোঁ কিমানৰ ভাই লেন লেন ৰাস্তা গুচকিলোঁ সকলোবোৰ মনত ৰাখিবলৈ মোৰ মূৰটো গুগল মেপ নহয়তো গুগল মেপৰ মতে গ'লেওতো কেতিয়াবা ভুল হয় অথনিৰ পৰা মিছামিচি বদনাম দি আছে এই যি কৰে কৰি থাকক মই যাওঁ এই গাড়ী ঘূৰা আপুনি এনেকৈ ঘূৰি যাব নোৱাৰে নহয় মই আপোনাৰ চাকৰি খাই দিম এই নোৱাৰে শুনক আপোনাৰ এই ডেমাক কি পুলিচৰ এই পোচাকযোৰে ভয় নকৰে নিয়ম মতে চলে আৰে আপুনি এজাহাৰ দিছে যাৰ এগেইনষ্টত এজাহাৰ দিছে তেওঁক মই এৰেষ্ট কৰিম নহয় যদি এৰেষ্ট নকৰোঁ তেতিয়া ক'ব কথা নাই বতৰা নাই গালি গালাজ কৰি থাকিব মই কৈছোৱেই তেওঁক ধৰি মই ফাঁচি কাঠত ওলমাম আপুনি ইয়াৰ কথাত নধৰিব বলক এতিয়া প্লিজ ইন্সপেক্টৰ বলক মোৰ জীৱন মৰণৰ কথা আছে বলক প্লিজ আৰে মইতো গৈয়ে আছোঁ না আপোনালোকেহে গোটেইখন খেলি মেলি কৰি আছে বলক প্ৰথমে দৰাইহে পিন্ধাব
যাওক ইন্সপেক্টর, সোনকালে যাওক। উড়লি দেখুন ও, তার মানে নিয়ম হয়ে গল। এই উড়লি মাত্র শুনিলে মূর মনটা একবার উদাস হয়ে যায়, মানে নিজে পলুয়াই আনিছিল তো। কিন্তু প্রমিস করছো এদিন হলেও বুড়া বিয়া পাতিমে, বিয়া পাতিলে কিন্তু আপনার মাতিম, খাবলে যাব লাগবে। সঁচাকৈ আঙুঠি পিন্ধোৱা হৈ গ'ল নেকি? কেকটো কাটিব লাগে। অঁ কাট কাট, দুয়োজনে কাটা। তুমি খুৱাই দিয়া, তুমিও খুৱাই দিয়া। অন্য ক'ৰবাতো হ'ব পাৰে, অন্য কিবা নিয়মো থাকিব পাৰে। পাৰে, ভূমিকম্প আহিব পাৰে, আমি ক'ব নোৱাৰাকৈ, মানে ভূমিকম্প আহিলেও উৰুলি দিয়েতো। ইন্সপেক্টৰ বলক, ইমান দূৰ আহিলোঁ যেতিয়া আৰু ঘূৰি যোৱাত নাই, চাহ একাপ হ'লেও খাই যাম ন, আপোনালোক হতাশ নহ'ব। হ'লেও কি আছে, আমাক কচি বৰহে লাগে। আহক বোলা, আহক, এই নাযাওঁ যদি থাকক। সঁচাকৈ ৰিং চেৰিমনি হৈ গ'ল নেকি? তাৰ মানে বিয়া নহয় জানো? নহয়, ৰিং চেৰিমনি মানে বিয়া নহয়, কিছুমানৰ ৰিং চেৰিমনি হোৱাৰ পিছতো বিয়া নহয়। ধৈৰ্য ধৰ, মুঠতে কৌশিক বৰুৱাৰ আজীৱন জেল হ'ব লাগে। নাই নাই, কৌশিক বৰুৱাৰ আজীৱন জেল হ'ব নোৱাৰে, জেল হ'লে মোৰ কি লাভ হ'ব? ৰজনীগন্ধাৰ জেল হ'ব লাগে। ইন্সপেক্টৰে কৈছে যে কৌশিকৰ সঁচাকৈ ফাঁচি হ'ব নেকি? অঁ ফাঁচি হ'ব। আজিৰ পৰা আৰু ইজনে সিজনৰ লগত কাজিয়া নকৰিব। কিন্তু মানুহে মাজে মাজে বোলে কাজিয়া কৰিব লাগে, মিত মাত হোৱাৰ পিছত নতুন নতুন ফিল আহি যায়। আপুনি বিয়া, সংসাৰ, প্ৰেম এইবোৰ দেখোন বেয়া পায়, কেনেকৈ জানে এইবিলাক কথা? পয়জনৰ কথা শুনিছা? শুনিছোঁ। পয়জন খালে কি হয়? মৰে। তুমি কেনেকৈ জানিলা? তুমি খাই পাইছা নেকি, মানে খোৱাৰ ইচ্ছা আছে নেকি তোমাৰ পয়জন? নাই, কেতিয়াও নাই আৰু আগ্ৰহো নাই। কথাটো তেনেকুৱা, মোৰো আগ্ৰহো নাই ইচ্ছাও নাই, কিন্তু কথাটো মই জানো। ৰজনীগন্ধা, আমি ভিতৰলৈ যাওঁ নেকি? ইহঁত দুজনে ইয়াত এনেকৈ যুক্তিতৰ্ক কৰি থাকক। আচলতে এনেকৈ কাজিয়া কৰি কৰি নতুন ফিলিংছ আনিবলৈ চেষ্টা কৰি আছে। কিহৰ নতুন ফিলিংছ? মোৰ কিন্তু একো ফিলিংছ চিলিংছ নাই। অঁ, তাৰমানে নিয়মবিলাক হৈ গ'ল নেকি? মোৰহে অহাত পলম। তুমি চিন্তা নকৰিবা ৰজনীগন্ধা, তুমি পিন্ধোৱা এই আঙুঠিটোৱে মোক সকলো বিপদৰ পৰা ৰক্ষা কৰিব। তুমি কেৱল নিজৰ ঘৰখনৰ লগতে মোৰ মা আৰু আমাৰ ঘৰখনৰ ওপৰত অলপ চকু দিবা, বাকী মই আৰু একো চিন্তা নকৰোঁ। পিছে এনিৱে মিষ্টাৰ কৌশিক বৰুৱা, কংগ্ৰেচুলেশ্যন। থেংক ইউ। বাকী মানুহবিলাক নাই দেখা যায়? নাই নেকি? আছে আছে, সকলোকে খোৱাবলৈ লৈ গৈছে। বৰ ভাল সময়ত আহিলোঁ দেই, মই খাই বৈ ল'ব পাৰিম পাছে, এনেকৈ ভাবিবহে পাৰোঁ। বাকীবোৰতো গম পাইছে, জুবি দত্তই বৰ বেয়াকৈ কেছ দিছে জানাই, মাইকী মানুহৰ কেছ, বৰ চেঞ্চিটিভ, আজিকালি আইনো বহুত, ধাৰাও বহুত। তাৰমানে কৌশিকৰ কিবা দিগদাৰ হ'ব নেকি? সাক্ষী, এভিডেন্স? আপুনি নিজে উকিল, গতিকে সকলো গম পায়, কেছটো যে ফল্ছ সেইটো এজাহাৰখনতে ওলাইছে। কিন্তু যিয়ে নহওক, মই কাষ্টডিত ল'বই লাগিব। এটা কাম কৰক, মই নিজে ইয়াক থানালৈ লৈ যাম। বেইল কিন্তু আশা নকৰিব, অৱশ্যে আপুনি এবাৰ চেষ্টা কৰি চাব পাৰে। তেতিয়াহ'লে মই গৈ থাকোঁ, এতিয়া আপোনাক লগ নাপালোঁ বুলিয়ে ৰিপৰ্ট কৰিম, আবেলি কিন্তু নিজে হাজিৰ হ'ব। মোৰ চাকৰি কথা আছে দিয়কচোন, তেতিয়াহ'লে গৈ থাকোঁ। সমস্যা নথকা নহয়, অৱশ্যে কেছটো কেনেকৈ ৰেজিষ্টাৰ কৰা হৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব। তুমি চিন্তা নকৰিবা ৰজনীগন্ধা, তুমি পিন্ধোৱা এই আঙুঠিটোৱে মোক সকলো বিপদৰ পৰা ৰক্ষা কৰিব। তুমি কেৱল নিজৰ ঘৰখনৰ লগতে মোৰ মা আৰু আমাৰ ঘৰখনৰ ওপৰত অলপ চকু দিবা, বাকী মই আৰু একো চিন্তা নকৰোঁ।
ইয়াতে বহি আছা? নহলেনো কি করিম? অকলশরিয়া ঘরখনত যেন কিবা এটা হেঁচা মারিয়ে ধরেছে তেনেকুৱা লাগিছে। চাহ একাপ দিওঁ খাবা নেকি? নালাগে, চাহ খালে মোৰ বেমাৰ ভাল কৰিব নোৱাৰে। তাতে কি হ'ল নুসোধা নেকি? নুসোধো, কাৰণ মোৰ কোনো আগ্ৰহ নাই। আগ্ৰহ নাই? আচৰিত, মাকৰো কোনো আগ্ৰহ নাই, জীয়েকৰো কোনো আগ্ৰহ নাই। যাৰ লগত মই কোনো সম্পৰ্কই ৰখা নাই আগ্ৰহ কেনেকৈ থাকিব? আচলতে মই আপোনাকো যাব দিব নালাগিছিল, এই মুহূৰ্তত মোক অকণমান সাৰথিৰ প্ৰয়োজন। দুখ সুখৰ কথাবোৰ পাতি দুখবোৰ পাতল কৰাৰ এজন মানুহৰ প্ৰয়োজন, সেইবাবে মই আপোনাক বাধা নিদিলোঁ। তুমি নুসুধিলেও মই কৈছোঁ, তোমাৰ ছোৱালী জুবিয়ে ৰজনীগন্ধাৰ হ'বলগীয়া মানুহটোৰ ওপৰত ধৰ্ষণৰ কেছ দিছে। আঙুঠি পিন্ধোৱা হৈ যোৱাৰ পিছতে পুলিচ আহিছিলে, সকলোৱে কিন্তু তুমি কৰিছা বুলিয়ে ভাবিছিল। শুনি মোৰ বৰ বেয়া লাগিছিল। এৰা, ইয়াৰ বাবে ময়েই দুখী। মই নকৰিলেও এনেকুৱা এটা অৱস্থাৰ সৃষ্টি ময়ে কৰিলোঁ। বেয়া লাগে, মই কাৰো বেয়া হোৱাটো নিবিচাৰোঁ। সকলোৱে ভালে থাকক, হাঁহি ফূৰ্তিৰে থাকক। ভাবিছিলোঁ তোমালোকৰ মাক জীয়েকৰ মাজত এক কৰিবলৈ চেষ্টা কৰিম, ইয়াৰ পিছত আৰু একো উপায় নাই। কথাবোৰ যিমান লাইটলি লৈ আছিলোঁ সিমান লাইট হৈ থকা নাই। আপুনিতো কৈছিলে সকলো ঠিক হৈ যাব। ঠিক হৈ যাব, কিন্তু অলপ সময় লাগিব। ময়ো ভবা নাছিলোঁ কথাবোৰ ইমান পৰ্যায়লৈ যাব বুলি। ৰ'বচোন, তাৰমানে আজি কৌশিকৰ জামিন নহ'ব নেকি? নহয়, মাইকী মানুহৰ কেছবোৰ বৰ জটিল, কোৰ্টত জামিনৰ বাবে আপিল কৰিব লাগিব, আৰু এখেতৰ ওপৰতো নিৰ্ভৰ কৰিব জামিন পাবনে নাপায়। আজিতো কোৰ্টো বন্ধ হৈ গ'ল। ধৈৰ্য ধৰাচোন, এখেতে কৈছে কেছটো অকণমান জটিল, সময়ো লাগিব, কিন্তু জুবিয়ে যদি কেছটো উঠাই লয় সহজতে হৈ যাব। মই ইমান অভিশপ্ত কিয়? মোৰ বাবে কৌশিকে মিছামিছি শাস্তি পাব লগা হৈছে, মোৰ বাবে সকলোৱে অশান্তি পায়। কৌশিক ক'ত আছে? সেইটোৰ মন আছে, যোৱা এবাৰ লগ কৰি আহা। আপুনি নিশ্চয় বুজিছে কেছটো কিমান ছিৰিয়াছ। অৱশ্যে জুবিয়ে মেডিকেল কৰিবলৈ অমান্তি হৈছে আৰু জবানবন্দীটো বহুতখিনি খেলি মেলি পোৱা গৈছে, গতিকে সেইখিনি কোৰ্টত প্ৰুফ কৰিবলৈ সময় লাগিব। মই বুজিছোঁ, কিন্তু সমস্যাটো হ'ল ৰজনীগন্ধাক কেনেকৈ বুজাওঁ? এতিয়া তাই নিজকে দুখ দি আছে। এতিয়া অৱশ্যে আপোনাৰ ওপৰত বহুত নিৰ্ভৰ কৰিব। মইতো ঠিকেই ৰাখিম, আৰু আপুনিতো জানেই ওমেন চেলৰ এগৰাকী DSPO এই কেছবিলাক হেণ্ডেল কৰে, গতিকে তেওঁৰ ওপৰতো নিৰ্ভৰ কৰিব। এক মিনিট। তুমি যদি তেনেকুৱা কৰা, মই ভাবিম মোৰ ভালপোৱাত কিবা এটা অভাৱ আছে, হয়তো তোমাৰ ভাল পোৱাৰ যোগ্যতা মোৰ নাই। প্লিজ, জুবিৰ ওচৰত সৰু নহ'বা। তুমি সৰু হোৱা মানে জুবিয়ে মোৰ ওপৰত কৰা অন্যায়ৰ ওচৰত পৰাজয় স্বীকাৰ কৰা হ'ব। তুমি এনেকৈ দুখ কৰিছা নে তুমিও মই জুবিৰ লগত তেনেকুৱা কৰিছোঁ বুলি ভাবিছা?
মই যিদিনা সেই বুলি ভাবিম সেইদিনাই মই মৰিলোঁ বুলি ধৰি ল'ব। তেতিয়াহ'লে কান্দিছা কিয়? আপোনাৰ বোলে জামিন নহয়। অঁ নহয়, মই জানো। যেতিয়া জুবিয়ে মোৰ ওপৰত এই কেছটো দিছিল মই তেতিয়াই জানিছিলোঁ যে ইমান সহজতে মোৰ জামিন নহয়। মই এটা কথাই ভাবিছিলোঁ, যেনে তেনে আজিৰ এই অনুষ্ঠানটো সুকলমে হৈ যাওক। কিন্তু আপোনাৰ মুখততো অকণো উৎকণ্ঠা দেখা নাছিলোঁ। তোমাৰ মৰমে মোৰ হৃদয়খন এনেকৈ আৱৰি ৰাখিছে যে কোনো ধৰণৰ উৎকণ্ঠাই মোক প্ৰভাৱিত কৰিব নোৱাৰে। ৰজনীগন্ধা, তুমি একো চিন্তা নকৰিবা, মই সম্পূৰ্ণ নিৰ্দোষী হৈ ওলাই আহিব পাৰিম। কিন্তু এইকেইদিনটো আপুনি কষ্ট পাব লাগিব। মই এটা কাম কৰোঁ নহ'লে, মই জুবিৰ ওচৰত ক্ষমা বিচাৰোঁ। তাইক অনুৰোধ কৰোঁ তাই যাতে আপোনাক ৰেহাই দিয়ে। প্ৰয়োজন হ'লে মই আপোনাৰ লগত সকলো সম্বন্ধ ত্যাগ কৰিম, তথাপিতো মই আপোনাক ইমান কষ্ট পাবলৈ দিব নোৱাৰোঁ। ৰজনীগন্ধা, তুমি যদি তেনেকুৱা কৰা মই ভাবি মোৰ ভালপোৱাত কিবা এটা অভাৱ আছে। হয়তো তোমাৰ ভালপোৱাৰ যোগ্যতা মোৰ নাই। প্লিজ জুবিৰ ওচৰত সৰু নহ'বা। তুমি সৰু হোৱা মানে জুবিয়ে মোৰ ওপৰত কৰা অন্যায়ৰ ওচৰত পৰাজয় স্বীকাৰ কৰা হ'ব। একো চিন্তা নকৰিবা। মাত্ৰ তোমাৰ এতিয়া আৰু এটা দায়িত্ব বাঢ়িল। মই নথকাত মাৰ খবৰ লৈ থাকিবা। ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল, তহঁত গুচি আহিলি কিয়? তাতে থাকিব লাগিছিল, অন্ততঃ বায়েজনীতো অকণমান সকাহ হ'লহেঁতেন। আমিতো থাকিব খুজিছিলোঁ, বায়েহে আমাক পঠিয়াই দিছে। মোৰ কিন্তু খুব ভাল লাগিছে, এনেকুৱা ছোৱালীৰ ভাল হোৱাটো ভগৱানেও সহ্য নকৰে। পাৰোঁতেনো মাকে সৰুতে এৰি থৈ গৈছেনে? সেয়াতো বহুত কম, আৰু তাই বহুত শাস্তি পাবলগীয়া আছে। হ'ব, যি শাস্তি দিয়া দি থাকিবা, এতিয়া মাত্ৰ মনে মনে থাকা। মনে মনে মই মনে মনে থাকিম? নাথাকো। মোৰ আজি বিৰাট ফূৰ্তি লাগিছে, মই গান গাম, হুলস্থুল কৰিম, নাচিম। মা প্লিজ, মনে মনে থাকা। তহঁতে মোক মনে মনে থাকিবলৈ ক'বলৈ কোন? তহঁতৰ সেই ৰজনীগন্ধাজনীক মোৰ মুখৰ আগত পালে ডিঙিটো চেপি মাৰিব ল'ম। তাৰ আগতে তুমি আবাৰ ডিঙি চেপি মাৰিব লাগিব। অঁ মা, তাৰ আগতে তুমি আমাক পাৰ কৰিব লাগিব। চুপ, মনে মনে থাক। মাৰে প্ৰতিশোধৰ জুই দেই পুৰি মৰিছে, কি বকি আছে একো গমেই পোৱা নাই। হেৰি, তহঁতে কাইলৈ আকৌ এপাক যাবি, ভাললৈ বুলি কিবা এটা আৰম্ভ হয় লাগেই নহয় কেনাটো। হ'ব হ'ব যা, এতিয়া মাৰ লগত কাজিয়া কৰি থাকিব নালাগে। বুজা, শুনা, এতিয়াও সময় আছে, নিজকে সলনি কৰা, নহ'লে অন্তৰত যিকুৰা জুই জ্বলাই লৈছা নিজকে দেই পুৰি মাৰিব। কিয়বাৰু গল হয় বুজন অৰেখ স্বপ্ন ৰচে, জীৱনৰে ৰংবোৰ প্ৰতিপল সলনি হয় তথাপি মন নাভাগৰে। রজনী